সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শকাব্দৰ চ'ত মাহৰ 6 তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে 2022 চনৰ মাৰ্চ মাহৰ 21 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ তৃতীয়া তিথি। দিনৰ 9:43 চলি থাকিব। আজি নক্ষত্ৰ হৈছে স্বাতি নক্ষত্ৰ। ৰাতি 11:02 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 5:33:31 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:31:59। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব তুলা ৰাশি, বৈশ্যবৰ্ণ মতদৰে শূদ্ৰবৰ্ণ হ'ব, দেৱগণ হ'ব মহিষৰ ৰশ্মি বৰুণ যোগ, অষ্টোত্তৰীমতে বুধৰ দশা লাভ কৰিব আৰু বিংশোত্তৰীমতে ৰাহুৰ দশা লাভ কৰিব। কিন্তু ৰাতি 11:02 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে দেৱাৰী গণ হ'ব বাঘৰ অস্থি আৰু বিংশোত্তৰীমতে বৃহস্পতিৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেচাযোগ পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 6:57 পৰা 8:28 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে কোনো ধৰণৰ শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। তাৰ বিপৰীতে অমৃত মুহূৰ্ত চলি থাকিব। আজি দিনৰ 12:53 পৰা 1:14 চলি থাকিব। গতিকে এইখিনি সময়ত আপোনালোকে সকলো ধৰণৰ শুভ কাম আৰম্ভ কৰিব পাৰিব। আজি দিশখোল থাকিব পূব দিশত। গতিকে পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই অল কৰি থৈ দিব। তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলৰ ন'টিফিকেশ্যনসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজি সম্পত্তি কিছু বৃদ্ধি পাব। ঘৰুৱা সম্পত্তিয়ে হওক নতুবা আপোনাৰ ব্যক্তিগত সম্পত্তিয়ে হওক আজি অকণমান বৃদ্ধি হোৱা দেখা যাব। অৱশ্যে আনক হয়তো দান পুণ্য কৰিব বিচাৰিব পাৰে। কোনো ব্যক্তি যদি কিবা খোজে আপোনাৰ ওচৰত তেতিয়াহ'লে নিঃসন্দেহে সেই বস্তু দি আপুনি সহায় কৰা দেখা যাব। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলে আজি অতিৰিক্ত ধন ক'ৰবাত সঞ্চিত কৰি ৰখাও দেখা যাব। কিন্তু ৰাশি ব্যক্তিসকলে আজি কোনো হয়তো বন্ধু নতুবা খুব ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰিয়জনে হয়তো কোনো বস্তুৰ আপত্তি কৰিব পাৰে। গতিকে প্ৰিয়জনৰ আপত্তিসমূহ পূৰণ কৰাৰ চেষ্টা কৰক। আজি কৰ্মক্ষেত্ৰতো এই ৰাশিৰ ব্যক্তিসকলে ভাল কাম কৰি দেখুৱাব পাৰিব। গতিকে কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অত্যন্ত শুভ। আজি এই ৰাশিৰ ব্যক্তিসকলে প্ৰয়োজনীয় কামতহে গুৰুত্ব দিব। সকলো কামত তেওঁলোকে সিমান গুৰুত্ব নিদি যিখিনি প্ৰয়োজনীয় কাম নতুবা যিখিনি প্ৰয়োজনীয় কৰিবলগীয়া তেনেধৰণৰ কামসমূহ কৰাহে দেখা যাব। আজি বিবাহিতসকলেও প্ৰিয়জনৰ পৰা সম্পূৰ্ণ সহায় লাভ কৰিব। কিন্তু সন্ধিয়াৰ সময়ত হয়তো ক'ৰবাৰ পৰা কোনো খবৰ আপোনাৰ ওচৰলৈ আহিব পাৰে। বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম। কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব নীলা। বিশ্বাসী ব্যক্তিসকল আজি বিশেষকৈ কৰ্মক্ষেত্ৰত কৃতকাৰ্য হ'ব পাৰিব। গতিকে কৰ্মক্ষেত্ৰত সফলতা প্ৰাপ্তিৰ আজি প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। আজি নতুনকৈ কৰ্মসংস্থাপন হয়তো আপুনি লাভ কৰিব পাৰে। ইয়াৰ বাহিৰে ৰাশি ব্যক্তিসকলে অকণমান আজি আশা কৰি থকা দেখা যাব। আত্মবিশ্বাস এওঁলোকৰ অইন দিনৰ তুলনাত কিছু বৃদ্ধি পাব। যাৰ বাবে আত্মবিশ্বাসৰ বাবে এওঁলোকে আজি নতুন নতুন ক্ষেত্ৰত আগবাঢ়িব বিচৰা দেখা যাব। আৰু বিশেষকৈ নতুন পথৰ পৰা ধন আগমনৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে ক'ৰবাৰ পৰা নতুন পথৰ পৰা হয়তো আপুনি কিছু ধন লাভ কৰিব পাৰে। আজি সন্ধিয়াৰ সময়লৈ হয়তো আপোনাৰ ঘৰলৈ কোনো আলহী নতুবা কোনো প্ৰিয় ব্যক্তিৰ আগমন হ'ব পাৰে। গতিকে সন্ধিয়াৰ সময়টো আজি এই বিশেষ ব্যক্তিসকলৰ বাবে খুব সুন্দৰভাৱে পাৰ হ'ব।
আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলে কোনো ব্যক্তিৰ সৈতে লক্ষ্য কৰিবলৈ ফুৰিব যোৱাৰ পৰিকল্পনাও কৰিব পাৰে। কৰ্মক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিগত সৰু সুৰা মতভেদ কোনো ব্যক্তিৰ সৈতে হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ, আনৰ পৰা সহায় প্ৰাপ্তিও কিছু যোগ দেখা পোৱা গৈছে। আজি হয়তো বিবাহিতসকলে কিছু অকণমান ধন খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি বিদ্যাত তেওঁলোকৰ খৰচৰ মাত্ৰা অকণমান বৃদ্ধি পাব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই বিশ্বাসীৰ ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে এক, আৰু শুভ ৰং হ'ব বগা। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলৰ বাবে আজি গৃহ আৰম্ভ কাম আৰম্ভ কৰাৰ বাবে দিনটো অত্যন্ত শুভ। গতিকে যদি আপুনি ঘৰত আজি কোনো নতুন কাম আৰম্ভ কৰিম বুলি ভাবি আছে, আজি কৰিব পাৰে। তাৰ ক্ষেত্ৰত দিনটো অত্যন্ত শুভ। আজি নিচাযুক্ত দ্ৰব্যৰ পৰা অকণমান দূৰত থাকিব, তেনে ক্ষেত্ৰত খৰচ হয়তো অকণমান হ'ব পাৰে। আজি ৰাশি ব্যক্তিসকলে নিজৰ ক্ষমতাসমূহো আনৰ আগত দেখুৱাব পাৰিব। আজি নতুন নতুন চিন্তাধাৰা আপোনাৰ মনলৈ অহা দেখা যাব। আজি আৰ্থিকভাৱেও কিছু লাভৰ যোগ অকণমান দেখা পোৱা গৈছে। আজি বিবাদৰ পৰা অকণমান দূৰত থাকিব, বিশেষকৈ প্ৰিয়জনৰ সৈতে সৰু সুৰা বিবাদ হয়তো হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি এই ৰাশি ব্যক্তিসকলে নিজৰ লক্ষ্যত অধিক গুৰুত্ব দিয়া দেখা যাব। আনৰ কথাবোৰতকৈ, অৰ্থাৎ সামাজিক ক্ষেত্ৰতকৈ, নিজৰ ব্যক্তিগত ক্ষেত্ৰত অত্যাধিক গুৰুত্ব দিয়া দেখা যাব। আজি ভবামতে সফল হ'ব পাৰিব, গতিকে ভাবি থকা কামত সফলতা প্ৰাপ্তিৰ কিছু যোগ দেখা পোৱা গৈছে। অকণমান অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি কামসমূহ আৰম্ভ কৰিয়ে হয়তো ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, গতিকে যি কামেই আজি আৰম্ভ নকৰক কিয় অকণমান হয়তো অতি সোনকালে আপোনাৰ ভাগৰ লাগিব পাৰে। আজি সময়ৰ কিছু অৱশ্যে সদুপয়োগ কৰাও দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো বিদ্যাৰ ক্ষেত্ৰত কিছু অকণমান দূৰত্ব আহিব পাৰে, বিদ্যাৰ পৰা অকণমান দূৰত অহা দেখা যাব। পঢ়া শুনাত কমকৈ মন বহিব পাৰে, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8, আৰু শুভ ৰং হ'ব সেউজীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি খেলা ধূলাৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। অৱশ্যে নিজৰ স্বাস্থ্যৰ পাৰিলে অকণমান যত্ন ৰাখিবা। আজি বিশেষকৈ এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো অকণমান স্বাস্থ্যৰ কিছু প্ৰভাৱ পৰিব পাৰে, গতিকে অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। আজি মনত হয়তো বিভিন্ন ধৰণৰ চিন্তা চলি থাকিব পাৰে, গতিকে নিজৰ লক্ষ্যত উপনীত হোৱাৰ বাবে আপুনি একান্তভাৱে চেষ্টা কৰক, তেতিয়াহে আপুনি সফল হ'ব পাৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ মনে মিলা কোনো বন্ধুক হয়তো আপুনি লগ পাব পাৰে, তেনে বন্ধুৰ সৈতে আজি সাক্ষাৎ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। আজি কৰ্মক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে এই ৰাশিৰ ব্যক্তিসকলে আজি সকলো কাম সুন্দৰভাৱে হ'ব, গতিকে অকণমান চেষ্টাৰ ফলতে আপোনাৰ সকলো কাম আজি সুন্দৰভাৱে সমাপন হোৱা দেখা পোৱা যাব, যাৰ বাবে কিছু সুখী যেন আপুনি অনুভৱ কৰিব পাৰিব। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা ৰাশি ব্যক্তিসকলৰ দিনটো অত্যন্ত শুভ, কিয়নো আজি প্ৰিয়জনৰ পৰা আপুনি ভবামতেই সমৰ্থন লাভ কৰিব। সকলো ক্ষেত্ৰত প্ৰিয়জনে আপোনাক সমৰ্থন কৰিব। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আজি কোনো হয়তো ছাৰপ্ৰাইজ লাভ কৰিব পাৰে, গতিকে আজিৰ দিনটো এই কৰ্কট ৰাশি ব্যক্তিসকলৰ সকলো ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত সুন্দৰভাৱেই পাৰ হ'ব। আজি বিদ্যাত অৱশ্যে অকণমান কিছু কষ্ট কৰিলেহে শিক্ষা লাভ কৰিব পাৰিব, গতিকে বিদ্যাত কিছু কষ্ট কৰিবলগীয়া হ'ব পাৰে, বাকী ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2, আৰু শুভ ৰং হ'ব ৰঙা। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি কিছু ধন লাভ কৰিব, গতিকে আজি ধনৰ আগমনৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আনক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, অৰ্থাৎ অন্য ব্যক্তি আপোনাৰ পিনে আজি কিছু আকৰ্ষিত হৈ পৰাও দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ যদি কোনো সমস্যা চলি আছিল, বিশেষকৈ আৰ্থিক যদি কোনো সমস্যা চলি আছিল, সেই সমস্যা সমাধানৰ পথ আপুনি আজি লাভ কৰিব, গতিকে সমস্যা সমাধান হোৱা কিছু দেখা পোৱা যাব। অৱশ্যে লৰা ঢপৰাৰ মাজত সিদ্ধান্ত নল'ব, যি সিদ্ধান্ত নলওক কিয় আপুনি অকণমান ভাবি চিন্তি সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব। আজি অৱশ্যে অকণমান হয়তো দায়িত্ব কিছু আপোনাৰ ওপৰত বৃদ্ধি পাব পাৰে, কোনো দায়িত্ব হয়তো ল'বলগীয়া হ'ব পাৰে।
আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে আনৰ কথা নুশুনিব, আনৰ কথা শুনিলে হয়তো প্ৰেমত দূৰত্ব বাঢ়িব পাৰে। সহকৰ্মীৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে আজি কামত উৎসাহ উদ্দীপনা লাভ কৰিব, গতিকে সহকৰ্মীৰ ফালৰ পৰাও আপোনাৰ আজি সম্পূৰ্ণ সহায় সহযোগিতা উৎসাহ উদ্দীপনা প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে অকণমান হয়তো কৰ্মক্ষেত্ৰৰ ফালৰ পৰা সোনকালে ঘৰলৈ আহিব বিচাৰিব পাৰে। আজি পৰিয়ালৰ কোনো সদস্যক লগত লৈ ক'ৰবালৈ হয়তো ফুৰিব যোৱাৰ পৰিকল্পনাও কৰিব পাৰে। আজি বিবাহিতসকলে প্ৰিয়জনক পৰ্যাপ্ত সময় দিব পাৰিব, গতিকে বিবাহিতসকলৰ বাবে দিনটো অত্যন্ত শুভ। আজি বিদ্যাটো এওঁলোকৰ প্ৰগতিৰ যোগ দেখা পোৱা গৈছে, গতিকে সকলো ক্ষেত্ৰৰ ফালৰ পৰা সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো আজি সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব বগা। কন্যাৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে আজি শহুৰেকৰ ফালৰ পৰা ধন প্ৰাপ্তিৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি অৱশ্যে শিশুৰ সৈতে আপোনাৰ দিনটো অত্যন্ত সুন্দৰভাৱে পাৰ হ'ব। দিনৰ অধিক সময় হয়তো আপুনি শিশুৰ সৈতেই পাৰ কৰি সময়বোৰ অতিবাহিত কৰিব পাৰে। আজি হয়তো প্ৰেম সম্পৰ্কৰ ফালৰ পৰা কোনো নতুনত্ব আপোনাৰ ওচৰলৈ আহিব পাৰে, গতিকে প্ৰেমত নতুনত্বৰ যোগ কিছু দেখা পোৱা গৈছে, কিন্তু কোনো কোনো ক্ষেত্ৰত হয়তো আপুনি বিফলো হ'ব পাৰে। ইয়াৰ উপৰি ৰাশিৰ ব্যক্তিসকলে নিজৰ ক্ষমতাসমূহ আজি বৃদ্ধি কৰা দেখা যাব, কৰ্মক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰত। এওঁলোকে আজি নিজৰ প্ৰতিভা আজি আনক দেখুৱাব বিচৰা দেখা যাব, সফলতা প্ৰাপ্তিৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ উপৰি ৰাশিৰ ব্যক্তিসকলে কোনো হয়তো ছাৰপ্ৰাইজ আজি লাভ কৰিব পাৰে, বিশেষকৈ প্ৰিয় ব্যক্তিগৰাকীৰ ফালৰ পৰা আজি হয়তো কোনো ছাৰপ্ৰাইজ আপুনি লাভ কৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবে অকণমান কিছু কষ্ট কৰিলেহে শিক্ষা প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে, গতিকে বিদ্যাৰ্থীসকলে অকণমান কষ্ট আজি কৰিবলগীয়া হ'ব পাৰে শিক্ষাৰ ক্ষেত্ৰত। আজি ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো মন আপোনাৰ যাব পাৰে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা কন্যাৰাশি ব্যক্তিসকলৰ দিনটো সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব সেউজীয়া। তুলাৰাশি ব্যক্তিসকলৰ মনত আজি অকণমান ভয় ভাৱ চলি থাকিব পাৰে, কিন্তু যদি আপুনি কোনো ক্ষেত্ৰত খুব সঠিকভাৱে আত্মবিশ্বাসেৰে আগবাঢ়ে তেতিয়াহ'লে সকলো সমস্যা আজি আপোনাৰ সমাধান হোৱা দেখা যাব, কিন্তু মনত অকণমান ভয় ভাৱ চলি থাকিব পাৰে। ইয়াৰ উপৰিও ৰাশি ব্যক্তিসকলৰ আজি ধৰ্ম কৰ্মৰ প্ৰতি ৰুচি বৃদ্ধি পাব, গতিকে ধাৰ্মিক কাৰ্যত কিছু অধিক অংশগ্ৰহণ কৰা দেখা যাব। আজি ভাবি থকা কাম আপোনাৰ সমাপন হ'ব, গতিকে ভাবি থকা কাম সিদ্ধিৰ যোগো কিছু দেখা পোৱা গৈছে। বন্ধুৰ সৈতে বন্ধুৰ পৰাও আজি কিছু সহায় প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি প্ৰেম সম্পৰ্কৰ ফালৰ পৰাও দিনটো অত্যন্ত শুভ আৰু খুব ৰোমান্টিকভাৱত আজি পাৰ হ'ব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলে কোনো নকৰিবলগীয়া কাম কৰি দিনটোৰ অধিক সময় পাৰ কৰিব পাৰে, যাৰ বাবে কৰিবলগীয়া কোনো কাম হয়তো আপোনাৰ আজি ৰৈ যাব পাৰে। আজি অৱশ্যে যদি কোনো সমস্যা আহি আছিল সেই সমস্যাসমূহ সমাধান হ'ব, গতিকে আজি দিনটো আপোনাৰ বাবে সুন্দৰ যেনে দেখা পোৱা গৈছে। যাত্ৰা কৰিলে এই ৰাশিৰ ব্যক্তিসকলে আজি দিনটো যথেষ্ট সুখী যেন অনুভৱ কৰিব, গতিকে সৰু সুৰা যাত্ৰাৰো আজি যোগ দেখা পোৱা গৈছে। সেই যাত্ৰাৰ পৰা আপুনি কিছু কথা শিকিব পাৰিব। ইয়াৰ উপৰিও আজি বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে দিনটো অকণমান মধ্যম, কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো এই তুলাৰাশি ব্যক্তিসকলৰ সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব নীলা। বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি যাত্ৰাৰ যোগ দেখা পোৱা গৈছে, গতিকে হয়তো ক'ৰবালৈ আজি আপুনি যাবলগীয়া হ'ব পাৰে। আজি আনে হয়তো অকণমান কিছু আপোনাৰ ওপৰত প্ৰেছাৰ দিব পাৰে, গতিকে কোনো ক্ষেত্ৰত কাম কৰিবলৈ হওক নতুবা অন্য কোনো ক্ষেত্ৰত আপোনাৰ ওপৰত হয়তো আপোনাৰ অকণমান কিছু বোজা বাঢ়িব পাৰে। আজি ঘূৰা ফুৰা কৰিলে আপোনাৰ খৰচ অকণমান বৃদ্ধি পাব, কিন্তু আপোনাৰ দিনটো অত্যন্ত সুন্দৰভাৱে আজি পাৰ হ'ব ঘূৰা ফুৰা কৰিলে, গতিকে অকণমান ঘৰতে নাথাকি বাহিৰ ওলাই ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰাৰ চেষ্টা কৰক। আজি নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো প্ৰবল সম্ভাৱনা দেখা পোৱা গৈছে। ব্যক্তিগত গোপনীয় কথা আজি পাৰিলে আনক নক'ব, যদি গোপনীয় কথা আনক কয় তেতিয়াহ'লে আপোনাৰ হয়তো কিছু ক্ষতি হ'ব পাৰে, গতিকে সেই ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। আজি পাৰিলে কাৰ্যক্ষেত্ৰত অকণমান কমকৈ কথা কোৱাৰ চেষ্টা কৰক, অধিক কথা বতৰা ক'লেও আপোনাৰ ওপৰত কিছু প্ৰভাৱ পৰিব পাৰে, গতিকে যিমানকৈ কম কথা ক'ব সিমানেই আপোনাৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব। পুৰণা
কৰবাৰ পৰা পাবলগীয়া ধন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলে মন পচন্দৰ কামসমূহে কৰা দেখা যাব, যিকোনো ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি নাযায় আৰু মন পচন্দৰ বাহিৰে বেলেগ কাম কৰা এওঁলোকক দেখা আজি নাযাব। আজি এই ৰাশিৰ বিবাহিতসকলৰ বাবে দিনটো অকণমান মধ্যম, কিন্তু বিদ্যা তেওঁলোকৰ আজি কিছু নতুনকৈ সুখবৰ প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো সুন্দৰভাৱে অৱশ্যে পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি অকণমান কিছু ব্যস্ততা বৃদ্ধি পাব পাৰে। যিকোনো ক্ষেত্ৰত তেওঁলোকক আজি অধিক ব্যস্ত থকা দেখা যাব, যিমান পাৰি স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব। কিন্তু এই ৰাশি ব্যক্তিসকলে আজি পৰিয়ালৰ সদস্যসকলৰ অধিক চিন্তা কৰা দেখা যাব, গতিকে আজি পাৰিবাৰিক ক্ষেত্ৰত তেওঁলোকে অধিক গুৰুত্ব দিব আৰু সকলোৰে চিন্তা, সকলোৰে ভাল চিন্তা কৰা দেখা যাব। আজি বন্ধুৰ ক্ষেত্ৰতো এওঁলোকৰ কিছু বন্ধুৰ সৈতে দিনটোৰ খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। বন্ধুৰ পৰাও এওঁলোকৰ আজি কিছু লাভৰ যোগ দেখা পোৱা গৈছে। কৰ্মক্ষেত্ৰত অকণমান শত্ৰুৰ পৰা কিছু দূৰত থাকিব, গতিকে কৰ্মক্ষেত্ৰত বিশেষ সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে। আজি এই ৰাশিৰ ব্যক্তিসকলে হয়তো সকলো ব্যক্তিৰ পৰা অকণমান দূৰত থাকিব বিচাৰিব পাৰে, অৰ্থাৎ কিছু ব্যক্তিৰ সৈতে কমকৈ হয়তো লগ হ'ব বিচাৰিব, গতিকে অকলশৰীয়াভাৱে আজি থাকি দিনটোৰ অধিক সময় এওঁলোকে সুখী যেন অনুভৱ কৰিব পাৰিব। আজি হয়তো ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে ভাল সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব। পৰ্যাপ্ত সময় আপুনি অৱশ্যে নিজৰ বাবে আজি লাভ কৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ হাতলৈ আজি সৰু সুৰা সম্পদো হয়তো আহিব পাৰে। বিদ্যাত তেওঁলোকৰ আজি কিছু অইন দিনৰ তুলনাত মন বহিব, গতিকে বিদ্যাৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অৱশ্যে সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। মকৰ ৰাশি, মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি সন্মান কিছু বৃদ্ধি পাব। সকলো ব্যক্তিয়ে খুব সন্মান কৰা দেখা যাব, কিন্তু পিতৃয়ে হয়তো আপোনাক অকণমান কিছু বেয়াকৈ ক'ব পাৰে, নতুবা পিতৃৰ সৈতে অকণমান হয়তো সম্পৰ্কত দূৰত্ব বাঢ়িব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি অৱশ্যে মানসিকভাৱেও কিছু সুখী যেন অনুভৱ কৰিব পাৰিব। কঠিন কাম আজি আপোনাৰ খুব সুন্দৰভাৱে হ'ব, গতিকে যদি কোনো কঠিন কাম চলি আছিল সেই কাম আজি খুব সুন্দৰভাৱে আজি সমাপন হোৱা দেখা যাব। আজি যদি ক'ৰবাৰ পৰা আপুনি ধন লৈ থৈ দিছিল তেতিয়াহ'লে হয়তো সেই ধন আপুনি উভতাই দিবলগীয়া হ'ব পাৰে। ইয়াৰ উপৰিও এইখিনিৰ ব্যক্তিসকলৰ আজি পাৰিবাৰিক সদস্যসকলৰ সৈতেও খুব সক্ৰিয়ভাৱে আজি দিনটো পাৰ হ'ব। বিশেষকৈ শিশুৰ সৈতে দিনটোৰ অধিক সময় আপোনাৰ পাৰ হোৱা দেখা যাব। আজি সন্ধিয়াৰ সময়টো খুব এক বিশেষ সময়, কিয়নো সন্ধিয়াই ৰাশিৰ ব্যক্তিসকলে সকলোৰে সৈতে হাঁহি ধেমালিৰ মাজেৰে আজি দিনটো পাৰ কৰিব। আজি খুব বুদ্ধিমত্তাৰে এওঁলোকে সকলো ক্ষেত্ৰত আগবঢ়া দেখা যাব, গতিকে বুদ্ধিৰ বলত তেওঁলোকে আজি সফল হ'ব পাৰিব। আজি অৱশ্যে জীৱনসংগীয়ে এই ৰাশিৰ ব্যক্তিসকলক কিছু প্ৰশংসা কৰা দেখা যাব, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি কৰিবলগীয়া কোনো কাম বাদ দি নকৰিবলগীয়া কোনো কামত হয়তো দিনটোৰ অধিক সময় পাৰ কৰিব পাৰে, যাৰ বাবে হয়তো কৰিবলগীয়া কাম আজি আধাতে বাকী ৰৈ যাব পাৰে। কিন্তু বিদ্যাটো এওঁলোকৰ আজি কম বেছি পৰিমাণে শিক্ষা অৰ্জনৰ যোগ দেখা পোৱা গৈছে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা দিনটো অৱশ্যে সুন্দৰ যেনে দেখা পোৱা গৈছে। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব বগা। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলে আজি প্ৰেমত সম্পূৰ্ণ সঁহাৰি লাভ কৰিব, গতিকে প্ৰেম সম্পৰ্কৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। আজি অৱশ্যে অকণমান নিজৰ স্বাস্থ্যৰ পাৰিলে যত্ন ৰাখিব। আজি ধন কেনেকৈ সঞ্চিত কৰিব লাগে নতুবা ধন কেনেকৈ সঞ্চিত কৰিব পাৰি সেই ক্ষেত্ৰত এই কুম্ভ ৰাশি ব্যক্তিসকলে কিছু অধিক গুৰুত্ব দিয়া দেখা যাব। অৱশ্যে কিছু পৰিমাণৰ ধন এই কুম্ভ ৰাশিৰ ব্যক্তিসকলে আজি সঞ্চিত কৰিবলৈ সক্ষম হ'ব পাৰিব। কৰ্মক্ষেত্ৰত তেওঁলোকে যি কামেই আজি নকৰক কিয় অকণমান হয়তো সময় ল'ব পাৰে, অৰ্থাৎ অইন দিনত যদি আপুনি কম সময়ৰ ভিতৰত কৰিছিল সেই কাম আজি হয়তো অকণমান কিছু অধিক সময় লাগিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে বহু ব্যক্তিয়ে আনৰ প্ৰতিশ্ৰুতি পূৰণ কৰি সক্ষম হ'ব পাৰিব, গতিকে আনে যদি কিবা দায়িত্ব দিয়ে আপোনাক আজি সুন্দৰভাৱে এওঁলোকে সেই দায়িত্ব সমাপন কৰা দেখা যাব। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো কোনো ক্ষেত্ৰত সৰু সুৰা বিৰোধো হ'ব পাৰে কোনো ব্যক্তিৰ সৈতে, অকণমান হয়তো বাদ বিবাদৰ সূত্ৰপাত হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজৰি সময়ৰ সদুপয়োগ কৰিব, গতিকে এই কুম্ভ ৰাশি ব্যক্তিসকলে আজি সময়ৰ যথেষ্ট সদ
ব্যৱহাৰ কৰা দেখা যাব। বিবাহিতসকলে অকণ পাৰিলে জীৱনসংগীৰ স্বাস্থ্যৰ যত্ন ৰাখিব, কিন্তু বিদ্যাত তেওঁলোকৰ আজি আত্মবিশ্বাস যথেষ্ট বৃদ্ধি পাব। গতিকে বিদ্যালয়ত তেওঁলোকৰ যিসকল শিক্ষাৰ্থী আছে তেওঁলোকৰ আত্মবিশ্বাস আজি কিছু বৃদ্ধি পোৱা দেখা যাব। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে দিনটো সুন্দৰভাৱেই পাৰ হ'ব, আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে সাত আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া। শেষত মীনৰাশি লৈছোঁ। মীনৰাশি ব্যক্তিসকলে আজি শত্ৰুক জয় কৰিব পাৰিব। গতিকে যদি কোনো ক্ষেত্ৰত আপুনি শত্ৰুৰ বিপক্ষেও যাবলগীয়া হয়, আপুনি আজি সেই ক্ষেত্ৰত জয় হ'ব পাৰিব। এই ৰাশি ব্যক্তিসকলে আজি সকলোকৈ ডাঙৰ কোনো সপোন দিঠকত পৰিণত হ'ব পাৰে। গতিকে ভাবি থকা কাম নতুবা ভাবি থকা কথা সিদ্ধিৰ যুগ আজি দেখা পোৱা গৈছে। আজি ধন সম্পৰ্কীয় কোনো কথাক লৈ হয়তো কোনো ব্যক্তিৰ সৈতে সৰু সুৰা কাজিয়া পেচাল হ'ব পাৰে। গতিকে অকণমান গুৰুত্ব ৰাখিব, নিজৰ খং যিমান পাৰে আজি নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক, খং অকণমান বৃদ্ধি পাব পাৰে। আজি বন্ধুৰ পৰাও সহায় প্ৰাপ্তিৰ কিছু যোগ দেখা পোৱা গৈছে, কিন্তু অকণমান মানসিকভাৱে হয়তো চিন্তা আপোনাৰ মনত আজি চলি থাকিব পাৰে। আজি বৈদেশিক বেপাৰ বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অত্যন্ত শুভ, গতিকে ব্যৱসায়িকসকলৰ বাবে দিনটো আজি খুব সুন্দৰভাৱেই পাৰ হ'ব। আজি কোনো কৰিবলগীয়া কাম আধাতে এৰি হয়তো এওঁলোকে নকৰিবলগীয়া কোনো ক্ষেত্ৰত আজি হয়তো অকণমান সময় পাৰ কৰিব পাৰে, যাৰ বাবে কৰিবলগীয়া কাম আজি কোনো হয়তো আধাতে ৰৈ যাব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো অত্যন্ত শুভ, কিয়নো বিদ্যাত তেওঁলোকৰ আজি কিছু জ্ঞান অৰ্জনৰ যোগ দেখা পোৱা গৈছে। বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা অৱশ্যে দিনটো এই মীনৰাশি ব্যক্তিসকলৰ সুন্দৰভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে চাৰি আৰু শুভ ৰং হ'ব বগা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।